Rahul Gandhi Dangoria, Nepal Congress or Nepal no more. Look how far. Beauty dollar, dollar put. Because BJP puri ko bola toh, I am bujhi bolay. BJP aapko kya ke Rahul Gandhi Dangoria mittu bhavu ke di. Jibha ka team bolli le, kuchh jaise jibha kon ka team le, jawlaato ka puraskar di. Jee Rahul Gandhi Dangoria jodi mittu bhavu ke diye. তাহলে এই পরিবেশটা গোটে তেওঁলোকে দেশ জুড়ি যে অস্থির করব বিচাৰিছে কারণ বাকিবিলাক বিজেপিও নিজৰ নিজৰ জায়গাত তেনেকে ভাবুকে দিব কারণ এতিয়া আপুনি যদি মোৰ জিভা কাটিম বুলি কয় আপোনাক কি মানে এৰেষ্ট কৰিলে আজি কোনোবা এজন মানুহে যদি এই কথাটো মুখ্যমন্ত্ৰী বিৰুদ্ধে কয় মুখ্যমন্ত্ৰী বিৰুদ্ধে তো ফেসবুকত লিখিলেও জেলত যাব লাগে কবিতা লিখিলেও জেলত যাব লাগে আমাৰ জিগনেশ মেগানি বুলি এজন এমএলএ জিগনেশ মেৱানি গুজৰাটৰ পৰা এৰেষ্ট কৰিছিল প্ৰেছ মিটত মুদি ডাঙৰীয়াৰ সম্পৰ্কত নাম নোলোৱাকৈ এটা শব্দ কোৱাৰ কাৰণে আমাৰ পৱন খেৰা ডাঙৰীয়াক এৰোপ্লেনৰ পৰা হিমন্ত বিশ্ব শৰ্মাই নমাই আনিছিলে জানো গতিকে আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া জিগনেশ মেগানিক গুজৰাটৰ পৰা ধৰিব পাৰে পৱন খেৰাক যেতিয়া এৰোপ্লেন দিল্লী এয়াৰপৰ্টত ধৰিব পাৰে তেতিয়াহ'লে টি এছ মাৰুৱা ৰণবীৰ বিট্টু এই গাইকোৱাৰ রঘুরাজ সিং এলোকেতো মানুহ মাৰিম বুলি কৈছে জিভা কাটিম বুলি কৈছে সেইকাৰণে আমি মুখ্যমন্ত্ৰী যিটো গৃহ বিভাগত আছে সেইকাৰণে আমি আজি থানায় থানায় আউটপোষ্টত কেছ দিছোঁ এফআইআৰ দিছোঁ কিবা হ'ব বুলি ভাবে নে আচলতে এই কেছ দিয়াৰ পিছত নহ'লে আপুনি জানিব লাগিব যে বিজেপিয়ে আইনখন হাতত তুলি ল'ব বিচাৰিছে বিজেপিয়ে এটা ষড়যন্ত্ৰ ৰচনা কৰিছে গোটেই দেশ জুৰি অস্থিৰ কৰিবৰ কাৰণে কাৰণ কি বুলি কৈছে যে ইন্দিৰা গান্ধীৰ যিটো অৱস্থা কৰিছিলোঁ ৰাহুল গান্ধীকো সেইটো অৱস্থা কৰিম তাৰমানে গুলিয়াই মাৰিম এনেকৈ যদি ৰাজ্যখনত বা দেশখনত যদি কিছুমান নেতাই ক'বলৈ আৰম্ভ কৰে তে তাৰ লক্ষ্যটো কি যে অস্থিৰতা গতিকে অস্থিৰতাৰ পৰা স্থিৰ কৰিবৰ কাৰণে পুলিচৰ শাসন দৰকাৰ আছে সেইকাৰণে আমি আইনৰ ওচৰ চাপিছোঁ আইনী প্ৰক্ৰিয়া আপোনাক আগবঢ়াইছোঁ আগন্তুক সময়ত কি ই ভি এমৰ জৰিয়তে ইয়াৰ প্ৰত্যুত্তৰ দিয়াৰ চেষ্টা কৰিব ই ভি এমৰ প্ৰত্যুত্তৰটো ৰাইজে দিব ৰাইজেও চিন্তিত এতিয়া যে ৰাহুল গান্ধী ডাঙৰীয়া হৈছে গণতন্ত্ৰৰ কণ্ঠ সৰ্বসাধাৰণ পিছপৰা জাতি জনজাতি অনুসূচিত জাতি জনজাতি সেইসকলৰ কণ্ঠ হৈছে ৰাহুল গান্ধী কন্যাকুমাৰীৰ পৰা জম্মু কাশ্মীৰলৈকে যিজন মানুহে প্ৰায় 4,500 কিলোমিটাৰ খোজ কাঢ়িছে মণিপুৰৰ পৰা মুম্বাইলৈকে যিজন মানুহে যাত্ৰা কৰিছে আজি মণিপুৰৰ মানুহেতো ৰিজাল্ট দেখুৱাই দিলে মণিপুৰত কি পৰিস্থিতি কৰিছিলে এইটোৱে নহয় জানো এতিয়া যিটো ৰাহুল গান্ধী ডাঙৰীয়াক হত্যা কৰিম বুলি কৈ জিভা কাটিম বুলি কৈ যিটো পৰিৱেশ কৰিছে সেইটোতো ইতিমধ্যে বিজেপিয়ে মণিপুৰত এক্সপেৰিমেণ্ট কৰিছিল মণিপুৰৰ ৰাইজে কি সিদ্ধান্ত দিলে দুইটা এম পি চিত আমি জিকিলোঁ আজি ৰাহুল গান্ধী ডাঙৰীয়াক তেওঁলোকে ভয় খাইছে কাৰণ দেশৰ মানুহে নতুন প্ৰজন্মটোৱে তেওঁক দেশৰ ভৱিষ্যত প্ৰধানমন্ত্ৰী হিচাপে লৈছে যিটো কথা বিজেপিয়ে সহ্য কৰিব পৰা নাই গতিকে হত্যাৰ ভাবুকি আৰম্ভ কৰিছে যে তুমি মনে মনে বহি যোৱা কিন্তু মই আপোনালোকক কৈ থৈ গ'লোঁ ৰাহুল গান্ধী ডাঙৰীয়া এজন নিৰ্ভীক স্পষ্টবাদী নেতা তেওঁ এনেকুৱা ভাবুকিত তেওঁ সেৱ নেমানে তেওঁৰ পৰিয়ালৰ ইতিমধ্যে দুজন শ্বহীদ হৈছে ৰাজীৱ গান্ধী ডাঙৰীয়া আৰু ইন্দিৰা গান্ধী ডাঙৰীয়া কিন্তু আমাৰ দায়িত্ব আছে আমি এজন কংগ্ৰেছৰ কৰ্মকৰ্তা হিচাপে আমাৰ লখিমপুৰ জিলা কংগ্ৰেছখনি আজি যুৱ কংগ্ৰেছ তেওঁলোকে কেনেকৈ ঘৰত বহি থাকিব যেতিয়া নেতাজনৰ প্ৰতি ভাবুকি আহিব গতিকে আমি লখিমপুৰ জিলাৰ সকলো মহিলা যুৱক এন এছ ৱাই আমাৰ সকলো নেতা গোট খাই আমি আমাৰ নেতাজনৰ সুৰক্ষা বিচাৰিছোঁ আৰু আমাৰ নেতাজনৰ সুৰক্ষাৰ ক্ষেত্ৰত পুলিচে ব্যৱস্থা ল'ব কাৰণ অলপ দিনৰ ভিতৰত তেখেতে অসমলৈ আহিব গতিকে অসমৰ মুখ্যমন্ত্ৰীয়ে আগতে এনেকুৱা বিচাৰ কিছুমান কৰিছে জিগনেশ মেগানী পৱন খেৰাৰ বিৰুদ্ধে গতিকে এতিয়া ৰঘুৰাজ সিঙকো ধৰি আনক তেওঁৰো নাম হ'ব সুস্থিৰতাৰ স্বাৰ্থত শান্তিৰ স্বাৰ্থত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যদি এই 4জনক গ্ৰেপ্তাৰ কৰে গোটেই ইণ্ডিয়াত তেওঁৰ নামটো ভাল হৈ যাব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ